আপুনি চাই আছে ডিওয়াই 365 ডিজিটেল হাজাৰ হাজাৰ কৃষকক ৰুধিবলৈ সাজু হৈছে আৰক্ষী তিনিখলৰপিয়া বেষ্টনি গঢ়ি তুলিছে আৰক্ষীয়ে ৰাজধানী দিল্লীত এতিয়া যুদ্ধ সদৃশ পৰিৱেশ যুদ্ধ সদৃশ পৰিস্থিতিৰ দৰে সাজু হৈছে বিশাল আৰক্ষীৰ বাহিনী এই মুহূৰ্তৰ সেই গুৰুত্বপূৰ্ণ খবৰ জনাই আছো হাজাৰ হাজাৰ কৃষকক ৰুধিবলৈ সাজু আৰক্ষী তিনিখলপিয়া বেষ্টনি গঢ়ি তুলিছে আৰক্ষীয়ে যুদ্ধ সদৃশ পরিস্থিতির দরে সাজু হয়েছে বিশাল আরক্ষী বাহিনী রাজধানী দিল্লীত এতিয়া যুদ্ধ সদৃশ পরিবেশ হাজার হাজার আরক্ষী অর্ধসামরিক বাহিনী মোতায়েন সিল করে দিয়া হয়েছে দিল্লীত প্রবেশ করার প্রতিটি সীমান্ত বন্ধ করে দিয়া হয়েছে গাজীপুর সিংহু সীমান্ত পথ কংক্রিটর বেরিকেড কাইটিয়া তার আইরন বেরিকেড হাজুর দিল্লী প্রবেশ করা পথত পাড়ি দিয়া হয়েছে গজালর কার্পেট আরক্ষী প্রতিবাদকারী রুধিবলৈ করেছে মক ড্রিল তার লগতে দিল্লী আরক্ষী আয়ুক্তই তদারক করেছে নিরাপত্তা বেষ্টনী দিল্লী আরক্ষীর সমান্তরালকৈ সাজু হয়েছে হরিয়ানা আরক্ষীও হরিয়ানার সাতখনকৈ জেলাত কর্তন করা হয়েছে ইন্টারনেট সেবা SMS সেবা আম্বালা কুরুক্ষেত্র কৈথাল জিন্দত হিসার ফাতেহাবাদ আর সিরসা জেলাত ইন্টারনেট সেবা কর্তন করা হয়েছে হরিয়ানাত বন্ধ করে দিয়া হয়েছে SMS সেবাও যুদ্ধ সদৃশ পরিবেশ বর্তমান সময় দিল্লীত আর তার সমান্তরালতে হরিয়ানাতো বন্ধ করে দিয়া হয়েছে SMS সেবা কাইলৈ দিল্লী কবাবলৈ সাজু হয়েছে কৃষক সংগঠন দুশ সংগঠনের হাজার হাজার কৃষক এটা প্রতিবাদের সাজু হয়েছে MSP পেনশন ঋণ মাফকে ধরে বিভিন্ন দাবিরে করব প্রতিবাদ মোদী সরকারের বিরুদ্ধে করব এই প্রতিবাদ 16 ফেব্রুয়ারীত ভারত বন্ধরও আহ্বান কৃষক মোর্চার 16 ফেব্রুয়ারীত রাষ্ট্র ঘাইপথ অবরোধ করব দল সংগঠনে আর ইয়ার প্রতি লক্ষ্য রাখি তৎপর আরক্ষী প্রশাসন কৃষকর প্রতিবাদ রুধিবলৈ কর্তন ইন্টারনেট সেবা এই মুহূর্তের সেই গুরুত্বপূর্ণ খবর যেহেতু হাজার হাজার কৃষকক রুধিবলৈ এটা আরক্ষী প্রশাসন সাজু হয়েছে তিনিখলপিয়া বেষ্টনী গড়ি তুলিছে আরক্ষীয়ে যুদ্ধ সদৃশ পরিবেশ রাজধানী দিল্লীত সিল করে দিয়া হয়েছে দিল্লীর প্রবেশ করার প্রতিটি সীমান্ত এ আপনাদের দৃশ্যাংশ দেখিলে পাইছে এনে বহু ভিজুয়াল আপনার দেখাম আসলে কেনেদরে সাজু হয়েছে আরক্ষী প্রশাসন হাজার হাজার কৃষকক রুধিবলৈ এনেদরে এটা তিনিখলপিয়া বেষ্টনী গড়ি তোলার যুদ্ধ সদৃশ পরিবেশ যেহেতু সিল করে দিয়া হয়েছে দিল্লীত প্রবেশ করার প্রতিটি সীমান্ত বন্ধ করে দিয়া হয়েছে গাজীপুর সিংহু সীমান্ত পথ এয়া কংক্রিটর বেরিকেড কাইটিয়া তার আইরন বেরিকেড সাজু হয়েছে এনেদরে সাজু করেছে হাজার হাজার কৃষকক রুধিবলৈ আরক্ষী প্রশাসন সাজু হওয়া দেখিলে পাওয়া গেছে যেহেতু দিল্লীত প্রবেশ করার পথত এটা পাড়ি দিছে গজালর কার্পেট দৃশ্যাংশ আপনাদের দেখিলে পাইছে কেনেদরে আসলে বেরিকেড দিছে আরক্ষী প্রশাসন সাজু হয়েছে হাজার হাজার কৃষকক রুধিবলৈ যুদ্ধ সদৃশ পরিবেশ দিল্লীত এয়া দিল্লী আপনাদের দৃশ্যাংশ দেখাই আছো এনেদরে এটা আরক্ষী প্রশাসন সাজু হয়েছে বৃহৎ আরক্ষীর দল মোতায়েন করা দেখিলে পাওয়া গেছে সকল আসলে উপস্থিত হয়ে এনেদরে এটা সাজু হয়েছে হাজার হাজার কৃষকক রুধিবলৈ রাজধানী দিল্লীত এয়া সমগ্র দিল্লীত এটা যুদ্ধ সদৃশ পরিবেশ হাজার হাজার আরক্ষী অর্ধসামরিক বাহিনী মোতায়েন করা হয়েছে সিল করে দিয়া হয়েছে দিল্লীত প্রবেশ করার প্রতিটি সীমান্ত বন্ধ করে দিয়া হয়েছে গাজীপুর সিংহু সীমান্ত পথ কংক্রিটর বেরিকেড কাইটিয়া তার আইরন বেরিকেড সাজু হয়েছে এনেদরে বৃহৎ আরক্ষীর দল মোতায়েন করা হয়েছে আরক্ষী প্রতিবাদকারী রুধিবলৈ করেছে মক ড্রিল দিল্লী আরক্ষী আয়ুক্ত তদারক করেছে নিরাপত্তা বেষ্টনী দিল্লী আরক্ষীর সমান্তরালকৈ সাজু হয়েছে হরিয়ানা আরক্ষীও এই মুহূর্তের সেই গুরুত্বপূর্ণ খবর দিল্লীর দৃশ্যাংশ আপনার দেখাই আছো কেনেদরে আসলে আরক্ষী প্রশাসন সাজু হয়েছে সিল করে দিয়া হয়েছে দিল্লীর প্রবেশ করা প্রতিটি সীমান্ত আর তার লগতে দেখিলে পাওয়া গেছে
তিনি খলপিয়া বেস্তনী গঢ়ি তুলিছে আৰক্ষীয়ে ৰাজধানী দিল্লীৰ দৃশ্যক আপোনালোকে দেখিবলৈ পাইছে কংক্ৰিটৰ বেৰিকেড কাইটিয়া তাৰ আইৰন বেৰিকেড হাজু হৈছে ৰাজধানীৰ দিল্লীৰ দৃশ্যক আপোনালোকক দেখুৱাই আছো হাজাৰ হাজাৰ কৃষকক ৰুধিবলৈ আৰক্ষী প্ৰশাসন এটা হাজু হৈছে তিনি খলপিয়া বেস্তনী গঢ়ি তুলিছে তাৰ সমান্তৰালকৈ কংক্ৰিটৰ বেৰিকেড কাইটিয়া তাৰ আইৰন বেৰিকেড ইতিমধ্যে হাজু হৈছে আৰক্ষী প্ৰশাসন সষ্টম হৈ আছে কাৰণ যি অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে হুলস্থুলীয়া পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে সেই পৰিস্থিতি গ্ৰুট কৰিবলৈ এনেদৰে আৰক্ষী প্ৰশাসন এতিয়া সাজু হৈছে যিহেতু প্ৰতিবাদ আচলতে বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে হাজাৰ হাজাৰ কৃষকক ৰুধিবলৈ এনেদৰে আৰক্ষী প্ৰশাসনে চিল কৰি দিছে দিল্লীত প্ৰৱেশ কৰা প্ৰতিটো সীমান্ত বন্ধ কৰি দিয়া হৈছে গাজিপুৰ সিংগু সীমান্ত পথ আৰু বৰ্তমান সময়ত আৰক্ষীয়ে প্ৰতিবাদকাৰীক ৰুধিবলৈ কৰিছে মক ড্ৰিল দিল্লী আৰক্ষী আয়ুক্তই তদাৰক কৰিছে নিৰাপত্তা বেষ্টনী আৰু তাৰ সমান্তৰালকৈ যদি আমি চাওঁ দিল্লী আৰক্ষীৰ সমান্তৰালকৈ হাৰিয়ানা আৰক্ষীও সাজু হৈছে সাতখনকৈ জিলাত ইণ্টাৰনেট সেৱা বন্ধ কৰি দিছে এছ এম এছ সেৱা বন্ধ কৰি দিছে আম্বালা কুৰুক্ষেত্ৰ কৈথাল জিন্দত হিছাৰ ফাতেহাবাদ আৰু চিৰচা জিলাত ইণ্টাৰনেট সেৱা এছ এম এছ সেৱা বন্ধ কৰি দিছে সম্পূৰ্ণৰূপে সাজু হৈছে যিহেতু হাৰিয়ানাত বন্ধ কৰি দিয়া হৈছে এছ এম এছ সেৱা দিল্লী কপাবলৈ কাইলৈ সাজু হৈছে কৃষক সংগঠন দুশ সংগঠনৰ হাজাৰ হাজাৰ কৃষক প্ৰতিবাদ কৰিবলৈ আহিব আৰু য'ত দেখিবলৈ পোৱা গৈছে এম এছ পি পেঞ্চন ঋণ মাফকে ধৰি বিভিন্ন দাবীৰে তেওঁলোকে প্ৰতিবাদ কৰিব মোদী চৰকাৰৰ বিৰুদ্ধে আৰু সেইসকলক ৰাজধানী দিল্লী যিহেতু কপাব বুলি হুংকাৰ দিছিলে আৰু তেওঁলোকক আচলতে ৰোধ কৰিবলৈ তেওঁলোকক বাধা দিবলৈ এনেদৰে আৰক্ষী প্ৰশাসন সাজু হৈছে তিনিখলপীয়া বেষ্টনী গঢ়ি তুলিছে আৰক্ষীয়ে তাৰ সমান্তৰালকৈ কংক্ৰিটৰ বেৰিকেড কাইটিয়া তাৰ আইৰন বেৰিকেড এতিয়া সম্পূৰ্ণৰূপে সাজু হৈছে কেনে পৰিৱেশে বিৰাজ কৰিছে আপোনালোকে হয়তো অনুমান কৰিব পাৰিছে যুদ্ধ সদৃশ পৰিৱেশ চিল কৰি দিয়া হৈছে দিল্লীত প্ৰৱেশ কৰা প্ৰতিটো সীমান্ত কংক্ৰিটৰ বেৰিকেড কাইটিয়া তাৰ আপোনালোকে দেখিবলৈ পাইছে আইৰন বেৰিকেড দিছে এনেদৰে দিল্লীত প্ৰৱেশ কৰা প্ৰতিটো পথত পাৰি দিয়া হৈছে গজালৰ কাৰ্পেট আৰু এনেদৰে বৃহৎ আৰক্ষীৰ দল মোতায়েন কৰা দেখিবলৈ পোৱা গৈছে যিহেতু হুংকাৰ প্ৰদান কৰা হৈছিলে 13 ফেব্ৰুৱাৰীত আচলতে দিল্লী কপাব কৃষক সংগঠনে আৰু সেই তাকে লৈ এতিয়া বাধা দিছে আৰক্ষী আৰক্ষী প্ৰশাসন সষ্টম হৈ পৰিছে হাজাৰ হাজাৰ কৃষকক ৰুধিবলৈ এনেদৰে আৰক্ষী এতিয়া ৰাজপথত আপোনালোকে দেখিবলৈ পাইছে বেৰিকেড দিছে আৰক্ষীয়ে আৰু বেৰিকেড আপোনাক দিছে কংক্ৰিটৰ বেৰিকেড হওক কাইটীয়া বেৰিকেড সকলো প্ৰকাৰে আচলতে আৰক্ষী প্ৰশাসন সাজু হৈ পৰিছে দিল্লী এয়া আপোনালোকক দৃশ্যাংশ দেখুৱাই আছে তিনিখলপীয়া বেষ্টনী গঢ়ি তুলিছে কাৰণ যুদ্ধ সদৃশ পৰিৱেশে বৰ্তমান সময়ত দিল্লীত বিৰাজ কৰিছে 13 ফেব্ৰুৱাৰীত ৰাজধানী দিল্লী কপোৱাৰ যি হুংকাৰ দিছিলে তাকে ৰুধিবলৈ এয়া অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহ'বলৈ এনেদৰে এতিয়া আৰক্ষী প্ৰশাসন সষ্টম হৈ পৰিছে সাজু হৈছে হাজাৰ হাজাৰ কৃষকক তেওঁলোকে ৰুধিব বিভিন্ন ধৰণে আচলতে তেওঁলোক সাজু হোৱা পৰিলক্ষিত হৈছে য'ত বেৰিকেড দিছে তিনিখলপীয়া বেষ্টনী গঢ়ি তুলিছে তাৰ লগতে দেখিবলৈ পোৱা গৈছে গজালৰ কাৰ্পেটো দিল্লীত পথত পাৰি দিছে দিল্লীত প্ৰৱেশ কৰাৰ যি পথ আছে সেই পথত গজালৰ কাৰ্পেট পাৰি দিছে আৰক্ষী প্ৰশাসন এনেদৰে এতিয়া দিল্লীত সেই যি প্ৰতিবাদ কৰিবলৈ আহিব হুংকাৰ দিছিলে 13 ফেব্ৰুৱাৰীত ৰাজধানী দিল্লী কপাব বুলি কৃষক সংগঠনে তাকে ৰুধিবলৈ এনেদৰে এতিয়া আৰক্ষী প্ৰশাসন এনেদৰে তিনিখলপীয়া বেষ্টনী গঢ়ি তুলিছে বৰ্তমান সময়ত আৰক্ষীয়ে য'ত দেখিবলৈ পোৱা গৈছে ভয়ংকৰ পৰিৱেশ যুদ্ধ সদৃশ পৰিৱেশে বৰ্তমান সময়ত দিল্লীত বিৰাজ কৰিছে সকলো দিশৰ পৰা সাজু হৈছে প্ৰতিটো সীমান্ত চিল কৰি দিছে দিল্লীৰ প্ৰশাসনে প্ৰতিটো সীমান্ত বন্ধ কৰি দিছে যাতে কোনো কাৰণতে প্ৰৱেশ কৰিব নোৱাৰে অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি কৰিব নোৱাৰে বা হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰিব নোৱাৰে প্ৰত্যেকটো আচলতে প্ৰত্যেক প্ৰকাৰে সাজু হৈছে দিল্লীত যিহেতু বৰ্তমান সময়ত যুদ্ধ সদৃশ পৰিৱেশে বিৰাজ কৰিছে আপোনালোকে এনেকৈ দেখিবলৈ পাইছে বেৰিকেড দিয়া হৈছে চিল কৰি দিয়া হৈছে প্ৰৱেশ কৰাৰ প্ৰতিটো সীমান্ত বন্ধ কৰি দিছে যাতে কোনো কাৰণতে কোনো প্ৰকাৰে আচলতে সেই প্ৰতিবাদকাৰী সোমাব নোৱাৰে কৃষকে যি দাবী দিছিলে 13 ফেব্ৰুৱাৰীত ৰাজধানী দিল্লী কপা বুলি এয়া দেখিবলৈ পাইছে তিনিখলপীয়া বেষ্টনী গঢ়ি তুলিছে তাৰ সমান্তৰালকৈ দিল্লীত প্ৰৱেশ কৰা প্ৰতিটো পথতে আচলতে পথত এনেদৰে গজালৰ কাৰ্পেট পাৰি দিছে কংক্ৰিটৰ বেৰিকেড কাইটিয়া তাৰ তেওঁলোকে সাজু কৰিছে আইৰন বেৰিকেড তেওঁলোকে সাজু কৰিছে প্ৰতিবাদকাৰীক ৰুধিবলৈ প্ৰতিবাদকাৰীক বাধা দিবলৈ বিভিন্ন প্ৰকাৰে তেওঁলোকে চেষ্টা কৰিছে আৰক্ষী প্ৰশাসনৰ বৃহৎ দল মোতায়েন কৰা দেখিবলৈ পোৱা গৈছে এয়া আপোনালোকে নিৰীক্ষণ দেখিবলৈ পাইছে আৰক্ষী প্ৰশাসনৰ বৃহৎ দল মোতায়েন কৰিছে সেই প্ৰতিবাদকাৰীক ৰুধিবলৈ তেওঁলোকক বাধা দিবলৈ সষ্টম হৈ পৰিছে আৰক্ষী প্ৰশাসন দিল্লী আৰক্ষী আয়ুক্তই তদাৰক কৰিছে নিৰাপত্তা বেষ্টনী দিল্লী আৰক্ষীৰ সমান্তৰালকৈও সাজু হৈছে এবাৰ হাৰিয়ানা আৰক্ষীও যিহেতু হাৰিয়ানাত আমি জানিবলৈ পাইছিলোঁ যে 7খনকৈ জিলাত কৰ্তন কৰা হৈছে ইণ্টাৰনেট সেৱা আৰু সেই জিলাসমূহৰ নাম আম্বালা কুৰুক্ষেত্ৰ কৈথাল জিন্দ হিছাৰ ফাতেহাবাদ চিৰচা জিলাত ইণ্টাৰনেট সেৱা কৰ্তন কৰি দিয়া হৈছে এছ এম এছ সেৱা বন্ধ কৰি দিয়া হৈছে গতিকে যি 13 ফেব্ৰুৱাৰীত ৰাজধানী দিল্লী কপাব বুলি হুংকাৰ প্ৰদান কৰিছে এনেদৰে এতিয়া দিল্লী প্ৰশাসন সাজু হৈছে